সকলকে নমস্কার, কৃষ্ণ আৰু মিনি ব্লগ এটা প্ৰথম লৈ আহিছোঁ মই ইনষ্টাগ্ৰামত। আমি আছিলোঁ কৰিমগঞ্জত আৰু কৰিমগঞ্জত দাদাহঁতে বহুতে আমাক নিমন্ত্ৰণ কৰিলে নামঘৰলৈ। তাত এটা যে নামঘৰ আছে, প্ৰায়সকলে জানে, তাত ভাষাবিলাক প্ৰায় বাংলা ভাষাতে লেখা থাকে। আৰু নামঘৰত গ'লোঁ, খুব ভাল লাগিলে। আৰু নামঘৰত দাদাহঁতে পাছত নাম হোৱাৰ পিছত বিহু এটা মাৰিবলৈও ক'লে।